নিশ্চয়কৈ দৰঙী কলাকৃষ্টি উন্নয়ন সংঘৰ উদ্যোগত মঙলদৈ গধিয়া পাৰ অনুষ্ঠিত কৰা হৈছে খুলীয়া ভাওনাৰ প্ৰতিযোগিতা আৰু দৰঙৰ বিভিন্ন প্ৰান্তৰ ভাওৰীয়াৰ দলে অংশগ্ৰহণ কৰিছে এই প্ৰতিযোগিতা আমি দেখুৱাইছোঁ আচলতে দৰঙী কলাকৃষ্টি উন্নয়ন সংঘৰ উদ্যোগত ছপাই আঞ্চলিক শাখাৰ সহযোগত দেখিবলৈ পোৱা গৈছে মঙলদৈ এই গধিয়া পাৰাত অনুষ্ঠিত কৰা হৈছে এই খুলীয়া ভাওৰীয়াৰ প্ৰতিযোগিতা য'ত দৰঙৰ বিভিন্ন প্ৰান্তৰ যিসকল শিল্পী যিসকল দল তেওঁলোকে অংশগ্ৰহণ কৰিছে আমি আয়োজকসকলৰ লগত কথা চেষ্টা কৰিম যিহেতু এক হেৰাই যাব ধৰা কৃষ্টি পুনৰ ৰাইজৰ মাজত পৰিৱেশন কৰিবৰ কাৰণে চেষ্টা কৰিছে আৰু ৰাইজক পুনৰ মনত পেলাই দিব বিচাৰিছে দৰঙৰ যি কৃষ্টি এই কৃষ্টিসমূহ যিসকল দৰ্শকসকলৰ মাজত আগবঢ়াই দিবলৈ চেষ্টা কৰিছে এক সুন্দৰ প্ৰচেষ্টা আৰু দৰঙী কলাকৃষ্টিৰ উদ্যোগত এক বিশেষ ব্যৱস্থা প্ৰথমে নিউজ এইটিনক আমি অভিনন্দন জ্ঞাপন কৰিছোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ আচলতে আজি এটা মানে শুভ দিন দৰঙীবাসীৰ কাৰণে আমাৰ দৰঙীয়াৰ এটা স্বাভিমান কৃষ্টি সংস্কৃতি আমাৰ দৰঙীয়াৰ মূল পৰিচয় হ'ল নিজস্ব কৃষ্টি আৰু সংস্কৃতি আৰু এই সংস্কৃতিয়েই আমাৰ পৰিচয় আৰু দৰঙী কলাকৃষ্টি উন্নয়ন সংঘই 1974 চনত গঠন হোৱা দৰঙী কলাকৃষ্টি উন্নয়ন সংঘই ধাৰাবাহিকভাৱে এই সংস্কৃতি সুৰক্ষা সংবৰ্ধন আৰু বহুল প্ৰচাৰৰ ব্যৱস্থা কৰি আহিছে তাৰে এক অংগ এই খুলীয়া ভাওৰীয়া দৰঙী কলাকৃষ্টি উন্নয়ন সংঘই নিজস্ব আমাৰ দৰঙীয়াৰ যি কৃষ্টি প্ৰায় 32টা কৃষ্টি আমি নিৰ্বাচন কৰি লৈছোঁ আৰু যিমানখিনি হেৰাই গৈছে আমি উদ্ধাৰ কৰিছোঁ আজি খুলীয়া ভাওৰীয়া তাৰ এক অংগ খুলীয়া ভাওৰীয়াও লোপ পাইছিল আমি এই ধৰণৰ প্ৰতিযোগিতা এই ধৰণৰ সমাৰোহৰ জৰিয়তে আমি শিল্পীসকলক উলিয়াই অনাৰ এক প্ৰচেষ্টা হাতত লৈছোঁ আৰু নৱপ্ৰজন্মক উদ্বুদ্ধ কৰি নৱপ্ৰজন্ম যাতে কৃষ্টি সংস্কৃতিৰ প্ৰতি অধিক আকৰ্ষিত হয় তাৰ কাৰণে এই প্ৰতিযোগিতামূলক সমাৰোহ আমি অনুষ্ঠিত কৰিছোঁ কি ক'ব যে আচলতে হেৰাই যাব ধৰিছে ক্ৰমান্বয়ে তাৰপিছত ধন্যবাদ আচলতে আমাৰ দৰঙী কলাকৃষ্টি উন্নয়ন সংঘৰ সম্পাদক মহোদয়ে যিটো প্ৰচেষ্টা হাতত লৈছে সেইটো আমি একেবাৰে শলাগাবলগীয়া এই দৰঙী কলাকৃষ্টিৰ ময়ো এজন উপসভাপতি হিচাপে কাৰ্যত এখেতৰ সহায় হৈ আছোঁ গতিকে এখেতে যি প্ৰচেষ্টা লৈছে এই হেৰাই যথেষ্ট উঠি অহা যুৱক ইয়াতে নাটক আমাৰো সেইটোৱে আহ্বান তাৰমানে আমি সেইটোকে বিচাৰিছোঁ যাতে আমাৰ প্ৰজন্মই এই বস্তুটো ল'ব পাৰে তাৰে চেষ্টা এখেতে কৰিছে তাৰ লগত আমিও এখেতক সহায়ৰ হাত আগবঢ়াইছোঁ আৰু আমি আশা ৰাখিছোঁ আশাবাদী আমি যাতে আমাৰ দৰঙৰ এই কৃষ্টিৰ প্ৰজন্মই যাতে গ্ৰহণ কৰি আমাৰ যুগমীয়া কৰি ৰাখে নিশ্চয়কৈ ইয়াক যুগমীয়া কৰি ৰখাৰ এক প্ৰচেষ্টা বুলি ক'ব লাগিব যথেষ্ট লোক আছে আমি কথা পাতিবলৈ চেষ্টা কৰিম যিহেতু এক ব্যতিক্ৰমী প্ৰচেষ্টা ল'বৰ কাৰণে চেষ্টা কৰিছে দৰঙী উন্নয়ন এক ব্যতিক্ৰমী প্ৰচেষ্টা হেৰাই যাব ধৰা কৃষ্টিক আগবঢ়াই নিব বিচাৰিছোঁ ধন্যবাদ জনাইছোঁ দৰঙী কলাকৃষ্টি উন্নয়ন সংঘক আচলতে আমাৰ যি দৰঙৰ এটা কৃষ্টি এই কৃষ্টি পৰম্পৰা ক্ৰমান্বয়ে বিভিন্ন কাৰণত লোপ পাবলৈ ধৰিছিল আৰু তেনে এটা সময়তে বিভিন্ন কৃষ্টিৰ লগতে এই খুলীয়া ভাওৰীয়া যিটো আছে আমাৰ দৰঙৰ খুলীয়া ভাওৰীয়া বুলি কয় এইটো কৃষ্টি জীয়াই ৰখাৰ কাৰণে এওঁলোকে প্ৰচেষ্টা কৰিছে ইতিমধ্যে প্ৰতিযোগিতাও পাতিছে প্ৰতিযোগিতাখনি প্ৰায় 14টাৰো ওপৰৰ দলে অংশগ্ৰহণ কৰিছে গতিকে এটি এটা ইতিবাচক দিশ উন্মোচিত কৰিব লগতে এই কৃষ্টিটোক জীয়াই ৰখাৰ কাৰণে যি প্ৰচেষ্টা এই প্ৰচেষ্টাটো সফল হ'ব কাৰণ দৰঙী কলাকৃষ্টিৰ এনে এটা কৃষ্টি অৰ্থাৎ দৰঙৰ আমাৰ লোককলাকৃষ্টি যিখিনি অসমৰ ভিতৰতে শ্ৰেষ্ঠত্ব আমি বুলি ইতিমধ্যে গৌৰৱ অনুভৱ কৰোঁ তেনে গৌৰৱৰ এটা চল আমাৰ খুলীয়া ভাওৰীয়া এতিয়া খুলীয়া ভাওৰীয়াটো আজি এনেধৰণে ছপাই গধিয়া পৰা মঙলদৈ অঞ্চলত অনুষ্ঠিত প্ৰতিযোগিতাখনত মই নিজকে উপস্থিত থাকিব পাই খুব সৌভাগ্যৱান বুলি ভাবি লৈছোঁ নিশ্চয়কৈ আমি খুলীয়া ভাওনাৰ মাজলৈ কৈছোঁ আৰু ইতিমধ্যে আয়োজকসকলে অৱগত কৰিছে যে দৰঙৰ বিভিন্ন প্ৰান্তৰ যিসকল শিল্পী যিসকল খুলীয়া ভাওনাৰ ভাওৰীয়াৰ দল তেওঁলোকে এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছে আৰু আচলতে উঠি অহা প্ৰজন্মক এই যি দৰঙৰ যি কৃষ্টি এই কৃষ্টিক আগবঢ়াই দিবৰ কাৰণে চেষ্টা কৰিছে দেখছে না হ্যাঁ
আৰু সেই ধৰণে দৰঙৰ যি কৃষ্টিক প্ৰদৰ্শন কৰি উঠি অহা প্ৰজন্মৰ মাজত আগবঢ়াই দিবৰ কাৰণে চেষ্টা কৰিছে দৰঙী কলা কৃষ্টি উন্নয়ন সংঘৰ উদ্যোগত।